দুটা অলপ এয়া ঠাণ্ডা হৈ যাব আৰু মাংসটো আপোনালোকৰ কিমান ধুনীয়াকৈ সিজি যায় এনেকৈ। নমস্কাৰ, আমাৰ নতুন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোকক। আজি আমি পুখুৰীলৈ গৈছিলোঁ, মাছ ধৰিলোঁ। আমাৰ মাছকেইজনী চাইছে ডাঙৰ হৈছে দেই মাছ। তিতি আছোঁ গোটেই পুখুৰীত নামি। আৰু এয়া দুজনী ডাঙৰ নতুন পুখুৰী মাছ যথেষ্ট ডাঙৰেই হৈছে আৰু এতিয়া ধৰি আনিছোঁ এয়া। আৰু এই দুটা অলপ সৰু সৰু আজি খাম আৰু আগতে দুদিন খালোঁ আগত আৰু আজি নিজে নামি গ'লোঁ ধৰি আনিছোঁ। আৰু ইয়াত সৰু সৰু এইবিলাক পুঠি মাছ আছে, এইবিলাক সৰু সৰু পুঠি মাছ। ডাঙৰে 4জনী ধৰিলোঁ, বাচিম এতিয়া। দুজনী মামাক দি পঠিয়ালোঁ, মামাই জাল মাৰি দিলেহি আৰু ময়ো নামি গ'লোঁ। সেয়া খৰাহিত থৈ দিছোঁ, এতিয়া বাছি কৰি লওঁ আৰু ধুই আজৰি হ'লোঁ। আৰু মই মাছ নাবাচিলোঁ, পাপাই বাচি দিলে। সেইটো কাৰণে মই গাটো ধুই এয়া ওলাই মেলি আছোঁ, গামোচা লৈ লৈছোঁ। আজি বৰ্তাৰ শ্ৰাদ্ধ, মানে আমাৰ ঘৰততো হৈয়ে গ'ল, এতিয়া বৰ্তাৰ ঘৰত মাহেকৰ মূৰত আজি শ্ৰাদ্ধ হৈছে আৰু মই এয়া ওলাই মেলি লৈছোঁ। আৰু ভণ্টিৰ শহুৰ দেউতা পালেহি, চাহ খাই আছে, পাকঘৰত আছে। শহুৰ দেউতাৰ লগতে যাম, ওচৰতে আৰু বৰ্তাৰ ঘৰ এঘৰ পাৰ হ'লে পায়। এতিয়া তালৈ যাম আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক, অলপ অলপ দেখাই থাকিম। মানে আজি ভণ্টি আৰু ভণ্টিৰ হাজবেণ্ড আহিব, সিহঁতো পাবহি, অকণমান লাহেকৈ আহিব। আৰু শহুৰ দেউতাক পালেহি, সেয়াই চাই থাকক ভিডিঅ'টো। আৰু মই এতিয়া নামৰ পৰা আহি লওঁ, আহি পাই লগ পাই আছোঁ। শহুৰ দেউতা এয়া চাহ খাই আছে, পালেহি, এতিয়া বেছি সময় হোৱা নাই। আৰু সেয়া চাহ খাই আমি যাম। মানে ভিডিঅ' কমপ্লিট কৰিবই পৰা নাই, আলহী গ'ল, মাছ বনাই খালোঁ। মানে মই বনোৱা নাই, মই অসুবিধা হ'লোঁ, মায়ে বনালে মাছ। আৰু ভণ্টিহঁতো আহিলে, ভণ্টিৰ শহুৰ দেউতা ভাত পানী খাই ঘৰলৈও গ'ল। মানে 6 দিনমান হৈ গ'ল, মই কিন্তু ভিডিঅ' কৰিবই পৰা নাই। আৰু আজি ভাবিছোঁ ভিডিঅ'টো কমপ্লিট কৰোঁ। আৰু এইটো ভিডিঅ' মানে চুটকিয়ে আৰম্ভ কৰিবলৈ লাগে, সেইটো কাৰণে তাইক দি দিলোঁ, কিনো কৰে চাওঁচোন। আৰু মানে যিটো কৰিলে সেয়াকে দি দিওঁ, আপোনালোকে নাহাঁহিব, মানে কৰিবলৈ লাগে দেখি দি দিলোঁ। আৰু মই এতিয়া পাকঘৰত আছোঁ, ভণ্টিহঁতৰ লগত ফুৰিবলৈও গ'লোঁ, কিন্তু ঘৰত ভিডিঅ' কৰিবলৈ নহ'ল, ফুৰিবলৈ যোৱা বাৰু ভিডিঅ' কৰিলোঁ। আৰু এতিয়া পাকঘৰত আছোঁ, মানে ভাত বনাই আছোঁ মই। আৰু চুলিখিনি মই কাটি পেলালোঁ, ইমানটো কৰি দিলোঁ। কেনেকুৱা লাগিছে জনাব, মানে বেছি মানে আগটো কিবা চিচিঙা হৈ গৈছিলে, সেইটো কাৰণে কাটি দিলোঁ। আৰু এইফালে মই এয়া বনাই আছোঁ খুতৰা শাক, মচুৰ দালি, মানে এয়া বইলহে কৰি আছোঁ, নিমখ দিছোঁ আৰু একো দিয়া নাই। আৰু এটা নতুন ৰেচিপি বনাম, ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, মানে সকলো বস্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁৱেই। আৰু এইফালে মানে এয়া ৰেডি কৰি লৈছোঁ, চিকেন লৈছোঁ, আৰু এইফালে পিঁয়াজ কাটি লৈছোঁ মিহি মিহিকৈ। আৰু এয়া 3 খিলা লাই শাকৰ পাত লৈছোঁ, আৰু এইফালে টেঙামৰা এৰুৱাই লৈছোঁ ধুনীয়াকৈ বাকলিটো গুটিৰ। আৰু এইফালে মান ধনিয়া, এইফালে জলকীয়া ৰাখিছোঁ, জলকীয়া আজি 3টা কালাৰ, এটা পৰিয়ে গ'ল, য়েল্ল', মানে এতিয়া ঠাণ্ডা দিন হৈ গ'ল যে জলকীয়াবিলাক সৰু সৰু হৈ গ'ল। এইটো য়েল্ল', ৰেড আৰু ব্লেক, 3টা কালাৰৰ জলকীয়া। আৰু এইফালে আজি গিলাচতে খুন্দি ল'লোঁ নহৰু। বেক কেমেৰা কৰি দেখাই আছোঁ মইনো কেনেকৈ আজি চিকেন বনাম, মানে একেবাৰে সাধাৰণ আৰু থলুৱা হ'ব। আহক তেনেহ'লে ৰেডি কৰি লওঁ। এয়া চিকেনখিনি লৈ লৈছোঁ, আৰু এয়া পিঁয়াজখিনি দি দিম ইয়াতে। আৰু এয়া টেঙামৰা বাকলিখিনি, জলকীয়া, এইকেইটা মই গোটাকৈ দিম, কাৰণ বেছি জ্বলা হৈ যাব, নহ'লে চুটকিয়ে খাব নোৱাৰিব। আৰু এয়া মান ধনিয়া, আৰু এয়া লাই শাক মই এনেকৈ হাতেৰে মোহাৰিহে দিম।
এয়া একেবাৰে আগটো নিদিওঁ আৰু এয়া শুকান জলকীয়া গুড়ি এচামুচ দি দিলোঁ হালধি দি দিছোঁ এতিয়া মিঠাতেল দি দিছোঁ আৰু ৰাফলি খুন্দি লোৱা এয়া নহৰু আদা এতিয়া নিমখ দি দিছোঁ এতিয়া পুৰা মেৰিনেট কৰি ল'ম এইখিনি ধুনীয়াকৈ মিক্স কৰাটোৱে আচল কথা তেতিয়াহে খাবলৈ খুব সোৱাদ লগা হ'ব এয়া ধুনীয়াকৈ মিক্স কৰা হৈ গ'ল এতিয়া মই হাতখন ধুনীয়াকৈ ধুই লওঁ আৰু এতিয়া লৈছোঁ এটা টিফিন বাতিত মই এতিয়া এই মেৰিনেট কৰি থোৱা মাংসখিনি ভৰাই লওঁ এয়া মোৰ এটা বাতিত নুজুৰিলে মানে টিফিনৰ বাতিটো সৰু হ'ল ডাঙৰ বাতিটো মুখনিখন ঢিলা হৈ গ'ল সেইটো কাৰণে মই আৰু দুটা ব্যৱহাৰ কৰিম আৰু এটা আমি লৈছোঁ এয়া এইটোত দি দিম বাকি থাকি যোৱা মাংসকণ এয়া হৈ গ'ল এতিয়া বাকি ষ্টেপটোলৈ যাওঁ আৰু এইফালে এটা কুকাৰ লৈ লৈছোঁ এয়া অলপমান পানী দি লৈছোঁ কুকাৰত আৰু এইফালে এডাল ষ্টেণ্ড ভৰাই দিম এডাল হৈ গ'ল আৰু এটা মই লোহাৰৰ গোল এটা দি দিম যাতে টিফিনত পানীটো সোমাই নাযায় সেইটো কাৰণে এয়া দুডাল দি লৈছোঁ আৰু প্ৰথম ভৰোৱা টিফিনটো ভৰাই দিলোঁ আৰু এতিয়া এইটো এয়া দুইটা টিফিন ভৰাই হৈ গ'ল এতিয়া এয়া কুকাৰৰ ঢাকনিখন লগাই লৈছোঁ এয়া গেছত কুকাৰ উঠাই দিলোঁ মানে 10টা চিটি অহালৈকে আমি ৱেইট কৰিম আৰু এইফালে মোৰ খুতৰা শাক আৰু মচুৰ দাইল বইলহে এয়া হৈ গ'ল আৰু এতিয়া কুকাৰে চিটি দিলে আমাৰ ভাত খাব পৰা হৈ যাব জলফাই পুৰি ল'লোঁ অকণমান পিটিকা বনাম এয়া ঠাণ্ডা দিনত জলকীয়াবিলাক সৰু সৰু হৈ যায় আৰু এইফালে মই জলফাই পুৰি ল'লোঁ এইকেইটা অকণমান পুৰিয়ে গ'লগৈ চাফা কৰি লওঁ আৰু আপোনালোকে এনেকৈ জলফাই পুৰি খায়নে বাৰু মই কিন্তু কুকাৰে চিটি দি আছে মাংসটো 10টা চিটি আহি গ'ল এইটো গেছটো বন্ধ কৰি দিলোঁ আৰু এইফালে মই এয়া জলফাই পুৰি চাফা কৰি ল'লোঁ ধুনীয়াকৈ আৰু এতিয়া অকণমান এয়া মিঠাতেল দি দিছোঁ আৰু অকণমান এয়া নিমখ দি দিছোঁ এতিয়া ধুনীয়াকৈ পিটিকি দিম মাংসটো মই এয়া কুকাৰৰ পৰা উলিয়াই ল'লোঁ টিফিন দুটা আৰু এখন থালতে উলিয়াই লৈছোঁ অলপ ঠাণ্ডা হ'ল হাতে চুব পৰাকৈ আৰু এতিয়া মই আপোনালোকক ভাপত দিয়া মাংসটো দেখাই লওঁ আৰু কালাৰ চাওক কিমান ধুনীয়া হৈছে খাবলৈ যে কিমান ভাল হ'ব মানে ক'বই নালাগে আৰু ধোঁৱাটো আহি গৈছে সেইটো কাৰণে অকণমান ঢেলা নিচিনা হৈ গৈছে আৰু এইটো খুলি দেখাওঁ ৱাও কালাৰ চাওক কিমান ধুনীয়া হৈছে ভাপত দিয়া মাংস আৰু খুব ধুনীয়াকৈ সিজে এতিয়া গৰম হৈ আছে মই আপোনালোকক দেখাই আছোঁ অকণমান ঠাণ্ডা হওক আৰু মই বাকী ভাতটো উলিয়াই লওঁ মানে এয়া ঠাণ্ডা হৈ যাব আৰু মাংসটো আপোনালোকক কিমান ধুনীয়াকৈ সিজি যায় এনেকৈ দেখাই আছোঁ চাই থাকক ভিডিঅ'
খাব হৈ গ'ল এয়া উলিয়াই ল'লোঁ মই তেনেহ'লে খাই লওঁ আৰু আপোনালোকক মাংসৰ টেষ্টটোৰ কথাও কওঁ কেনেকুৱা হৈছে আৰু এইফালে এয়া খুতৰা শাকৰ বইল মচুৰ দালিৰ লগত আৰু এয়া মাংসটো কিমান সফ্ট হৈছে চাওক অকণমানতে এয়া ভাঙি গৈছে আৰু একেবাৰে ওচৰৰ পৰা দেখুৱাইছোঁ খুব ধুনীয়াকৈ সিজি গৈছে আৰু এতিয়া মই টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে আগে মাংসটোৱে টেষ্ট কৰি লৈছোঁ বহুত ধুনীয়া হৈছে আৰু আপোনালোকেও ট্ৰাই কৰি চাব তেতিয়া গম পাব কেনেকুৱা হৈছে খাবলৈ এতিয়া মই কৈহে আছোঁ ভাল হৈছে আপোনালোকেও ট্ৰাই কৰি চাব এতিয়া মই খাই লওঁ জ্বলা অলপ টেঙা মানে বহুত ধুনীয়া হৈছে টেষ্টটো আৰু গোন্ধটোৰ কথা ক'বই নালাগে বহুত ভাল মই একদম 100% দি দিছোঁ খাবলৈ আপোনালোকেও ভাল পাব ট্ৰাই কৰি চাব খালি আৰু আমি তেলত বনাই খায়ে থাকোঁ তেলত বনাই খাই থকাটোতকৈ এনেকৈ খাই মই বেছি ভাল পাওঁ আৰু সেইকাৰণে আজি বনাই ল'লোঁ জ্বলা বহুত হৈছে আৰু এইটো জলকীয়া খাব নোৱাৰোঁ মানে জলফাইটো জ্বলা আৰু মাংসটো জ্বলা হৈছে আৰু মই খুতৰা শাকটোত মানে অকল নিমখহে দিছোঁ হালধিও দিয়া নাই মচুৰ দালি খুতৰা শাক নিমখ আৰু পানী সেয়াই বইল কৰি লৈছোঁ সেয়াও ভালেই হৈছে আৰু বইলহে বনাইছোঁ যিহেতু আৰু আজিৰ ভিডিঅ'টো কেনে পালে আপোনালোকে জনাব কমেণ্ট কৰি কাৰণ আপোনালোকৰ কমেণ্টে আমাক বহুত উৎসাহ দিয়ে ভিডিঅ' কৰিবলৈ আৰু যদি নতুনকৈ চাইছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলটো দবাই অল কৰি ল'ব যাতে আহিব লগা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকে আৰু নতুন এদিন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম তেনেহ'লে আজিলৈ বাই বাই